মনত প্ৰবল ইচ্ছা শক্তি থাকিলে শিক্ষাৰ ক্ষেত্ৰত দৰিদ্ৰতাই কেতিয়াও হেঙাৰ সৃষ্টি কৰিব নোৱাৰে। তাকেই যেন প্ৰমাণ কৰি দেখুৱালে ডিব্ৰুগড় জিলা মৰাণ সমষ্টিৰ অন্তৰ্গত নতুন বলাই ছাত্ৰী মেৰিনা হাজৰিকাই। সদ্যগোপিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ছটা বিষয়ত লেটাৰ নম্বৰ সহ প্ৰথম বিভাগৰ উত্তীৰ্ণ হৈ ছাত্ৰীগৰাকীয়ে গৌৰৱ কঢ়িয়াই আনিছে সমগ্ৰ বলাই অঞ্চললৈ। ভিগুৰাম হাজৰিকা আৰু কবিতা হাজৰিকাৰ কন্যা মেৰিনাই খুৰাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল। বলাই জনজাতি হাইস্কুলত অধ্যয়ন কৰা ছাত্ৰীগৰাকীয়ে অনেক কষ্টৰে পঢ়া শুনা কৰিছিল। ছাত্ৰীগৰাকীৰ দেউতাক এজন সাধাৰণ খেতিয়ক, দিন হাজিৰা কৰি কোনোমতে পৰিয়ালটো চলাই আছে। ছাত্ৰীগৰাকীক উচ্চ শিক্ষা দিবৰ বাবে কোনো সহৃদয়বান লোকৰ সহায় বিচাৰিছে পৰিয়ালটোৱে। মৰাণৰ পৰা অংশুমান চাহুৰ প্ৰতিবেদন, পাব্লিক প্ৰেছ। মই বলাই জনজাতি হাইস্কুলৰ পৰা মেট্ৰিক পাছ কৰিছোঁ। মই দিনে 8ৰ পৰা 9 ঘণ্টালৈ পঢ়িছিলোঁ। এই চাগতে মই মোৰ বিদ্যালয়ৰ ছাৰ বাইদেউসকলক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেখেতসকলে মোক বহুত সহায় কৰিছিল আৰু টিউচন ছাৰ সকলোকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰোপৰি আমাৰ বিদ্যালয়ত গৰম বন্ধত এমাহজোৰা কাৰ্যসূচী হয়। তাত আমাক বিভিন্ন ছাৰসকলে বিভিন্ন পাঠদান কৰিছিল। তেওঁলোক সকলোকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কিমান পাৰ্চেণ্টেজ পাইছে পাছ কৰিছে? মই পাৰ্চেণ্টেজ 83 পাইছোঁ। এতিয়া পৰৱৰ্তী সময়ত কি পঢ়িবা তুমি? মই ছায়েন্সত ল'ম বুলি ভাবিছোঁ। জীৱনৰ মানে লক্ষ্য কি, কিবা হ'ম বুলি ভাবিছা? ডক্টৰ হ'ম বুলি ভাবিছোঁ। তুমি আজৰি সময়ত কি কৰা? মই আজৰি সময়ত নানা ধৰণৰ কিতাপ পঢ়োঁ। তোমাৰ ভাল লগা এখন কিতাপৰ নাম? মোৰ এটা সপোন আছে, এখন ভাল কিতাপ। তুমি সেই নৱপ্ৰজন্ম এতিয়া বহুতে ফেচবুক, হোৱাটছআপ বা এনেকুৱা কিবা কিবি গেম খেলি সময় পাৰ কৰে, তুমি সেইসকলক কিবা ক'বা নেকি? আচলতে মন দি পঢ়িব লাগে, গেম খেলিলেও বেছি মনটো তাত দিব নালাগে, তো এইবিলাকে।